নমস্কাৰ প্ৰিয় বন্ধুবান্ধৱীসকল, স্বাগতম জনাইছোঁ নতুন ভিডিঅ'লৈ তথা আমাৰ ইউটিউব চেনেললৈ, য'ত আমি সদায় কিছুমান এষ্ট্ৰ বাস্তু ধৰা সেইফলম্বীয় ভিডিঅ' আলোচনা কৰোঁ। মলকতন্ত্ৰে আজি জানি লওঁ কোনকেইটা ৰাশিৰ আজি ৰাতি 12 বজাৰ পৰা বিশেষ ধৰণৰ ভাগ্য উদয় হ'ব আৰু তেওঁলোকৰ ভাগ্যফলনো কেনেকুৱা হ'ব। মলকতন্ত্ৰ ভিডিঅ'লৈ আমি আগবাঢ়ি যাওঁ, কিন্তু তাৰ আগতে মই জনাই থওঁ যে আমাৰ চেনেলৰ ভিডিঅ'বিলাক যদি ভাল লাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু সদায় দৰে ভিডিঅ' বাঢ়ি দিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আহক এতিয়া মূল কথালৈ আমি আগবাঢ়ি যাওঁ। পুনৰবীসকল, আজি ৰাতি মোটামুটি 12 বজাৰ পৰা কেইটামান ৰাশিৰ বিশেষ ধৰণৰ ভাগ্য উদয় হ'বলৈ গৈ আছে। তেওঁলোকৰ ভাগ্য আচৰিত ধৰণে সুপ্ৰসন্ন হ'ব, যাৰ ফলত জীৱনত তেওঁলোকে সুখ আনন্দ সৌভাগ্য সকলো লাভ কৰিব, পৰিয়ালটো যথেষ্ট আনন্দ থাকিব, সদস্যবোৰৰ মাজত মিলাপ্ৰীতি ভাৱ বাঢ়িব, আগতকৈ উন্নত হ'ব পৰিয়ালৰ পৰিৱেশ, লগতে দাম্পত্য জীৱন শুভ হ'ব, জীৱনঙ্গীৰ লগত সম্পৰ্ক মধুৰ হ'ব, লগতে প্ৰেম পুনৰ থকাসকলৰো বেয়া নহয়, প্ৰেমিক প্ৰেমিকাসকলো শুভ হ'ব, লগতে স্বাস্থ্য অতি উন্নত হোৱা দেখা যায়। আগতকৈ যদি কিবা বেমাৰ দিছিল তাৰ পৰা মুক্তি লাভ কৰিব, আৰ্থিক সংকট আঁতৰি যাব, আৰ্থিক দিশত থকা সকলো সমস্যা মাৰি যাব, লগতে ধাৰৰ বোজাৰ পৰা মুক্তি পাব, চাকৰি ব্যৱসায় দিও উন্নত হ'ব, লগতে সামাজিক মাধ্যমত অৰ্থাৎ সমাজত মান সন্মান প্ৰতিষ্ঠা বৃদ্ধি পাব, মুঠতে দুখৰ দিশেওলোকে বিশেষভাৱে উন্নতি লাভ কৰিব আৰু আহিব লগা সময়খিনি যথেষ্ট সুখৰ হ'ব। এওঁলোকৰ ভাগ্য আচৰিত ধৰণে সলনি হ'ব। এই দুখৰ দিশে উন্নতি লাভ কৰা বিশেষভাৱে ভাগ্যৰ ৰাশিকেইটা হৈছে তুলা, মেহ, বৃশ্চিক, মিথুন আৰু কুম্ভ ৰাশি। পুনৰবাৰ ক'লেকেইটা হৈছে প্ৰধান ৰাশি যিকেইটা আজি ৰাতিৰ পৰা ভাগ্যলীৰূপে পৰিগণিত হ'বলৈ গৈ আছে। যদি ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু সদায় দৰে এষ্ট বাস্তু হোৱা ৰাশিফল মন্দিৰৰ ভিডিঅ' পৰা দেখিবলৈ আৰু আমাৰ চেনেলটোৰ সৈতে জড়িত হৈ থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।